Silchar Sipahi Bidruh. Moddho Nihha, Rajpot Kopale, Mohila Arokhye. Nirbasani Kartabya Samapta Korar Ei Sokol Bhagorua Mohila Arokhi. Klanto Ei Mohila Arokhir Jironir Babe Nai Thai. Mohila Arokhi Thokar Kono Byabosthao Nokorile Prashasone. Daitto Gyanhin Kasar Arokhi Prashasan. Astra Sandhanot Ei Sokol Mohila Arokhi Ulahil Rajpotholoi. আৰু ৰাজপথতে এইদৰে শব্দস্থ কৰে প্ৰতিবাদ নহম আৰক্ষীৰ বিষয়া হয় কিন্তু আমাক এনেকুৱা কৰিছে শিলছৰাত আনি আমাক পানী ধান অসৰা অৱস্থা কৰিছে আমাক এনেকুৱা কৰিছে যেন আমাক দলনিত পুনা মেলি দিছে আমি এজন চৰকাৰী ৰাজ্যিক কৰ্মচাৰী হয় ন আমাক তো সুবিধা কি দিব লাগে মহিলা আৰক্ষীৰ ঠকাল কোনো ব্যৱস্থাটো নকৰিলে খোৱাৰ ব্যৱস্থাও নকৰা অভিযোগ মহিলা আৰক্ষীৰ Silchar SP sare amak aji lake eta khobor nolale SP sare tu ebar phone kori ekdom nikototom sodossho aji jon aru hoy reserve officer hoy tekhetok tu ebar khobor lobo kobol asil je tekhetokole nari hokole kot ase ki khale pani palen nai light palen nai ami light nuhake khuju amar panir byabostha nai ami gan nuhake asu mane enekwa amar obostha koise je ami kono din puane ami নির্বাচনী দায়িত্ব পালন করা পিছত দুপুর নিশালৈকে অনাহারে থকাটো কিমান কঠিন সেইটো ভুক্তভোগীয়েহে অনুভব কৰিব পাৰে কিন্তু এই মহিলা আৰক্ষীৰ দুখ দুৰ্দশা বুজি লোৱাৰ আহৰি নাই কাছাৰ আৰক্ষী অধীক্ষকৰ আৰক্ষী অধীক্ষকৰ নিৰ্লিপ্ততাত প্ৰতিবাদ কৰিছে এইদৰে তাকিনি কোনো ডিস্ট্ৰিক্টত নাথাকে তেতিয়ালকে মহিলা আৰক্ষীক নিমন্ত্ৰণ কৰিব নালাগে কেলে ইনভিটেচন দিয়ে যে আমাৰ ইয়া ডিউটি মাৰিবলে হক অকল ডিউটি বিচাৰিলে নহব সব সুবিধাও দিব লাগিব এটো এটা সংবিধানৰ ৰুল আমাৰ অধিকাৰ আছে মৌলিক অধিকাৰ খাদ্যৰ অধিকাৰ আছে গতিকে আমাক দিব লাগিব নিদিলে নহব ন মহিলা আৰক্ষীৰ সুৰক্ষাৰ দিশটো অৱজ্ঞা কৰাৰ অভিযোগ উঠিছে উল্লেখ্য যে অনুৰূপ ঘটনা সংঘটিত হৈছিল মঙ্গলদৈটো Silchar Prag video journalist Ahadul Arhoite, Abhijit Bhattacharya report, Prag News.